বিজেপি শাসিত রাজ্যত সন্ত্রাস জে শিবিৰ অসমত কেনেকৈ শাস্তিৰ মাধ্যম হিচাপে ন্যায্যতা দিয়া হৈছে উচ্ছেদক কেনেকৈ বিজেপি শাসিত রাজ্যত বুলডোজারৰ লক্ষ্য হৈ পৰিছে মুসলমান বটদ্রবাৰ শফিকুল ইসলামৰ মৃত্যুৰ প্ৰসংগ আন্তঃৰাষ্ট্ৰীয় প্ৰতিবেদনত বিজেপি শাসিত রাজ্যত চলিছে জে শিবিৰ সন্ত্রাস মুসলমানক লক্ষ্য কৰি বিজেপি শাসিত রাজ্যত চলিছে উচ্ছেদ অভিযান বুলডোজারক বিজেপি শাসিত রাজ্যত ব্যবহার করা হৈছে শাস্তির মাধ্যম হিসাবে মধ্যপ্রদেশ গুজরাটৰ সমান্তরালভাবে অসমতো মুসলমানক লক্ষ্য কৰি অভিযান চলিছে বুলডোজারৰ মুসলমানৰ ঘৰ মসজিদ মাদ্রাসার বিরুদ্ধে বিজেপি শাসিত রাজ্যত সক্রিয় হৈ পৰিছে জে সি বি আন্তঃৰাষ্ট্ৰীয় প্ৰতিবেদনত প্ৰকাশ পাইছে অসমৰ বুলডোজাৰ অভিযানৰ কাহিনী এমনেষ্টি ইণ্টাৰনেশ্যনেলৰ বুলডোজাৰ ইনজাষ্টিচ ইন ইণ্ডিয়া শীৰ্ষক এক প্ৰতিবেদনত কোৱা হয় যে ভাৰতত শাস্তিৰ মাধ্যম হিচাপে জে চি বি ব্যৱহাৰ কৰি ভয়ংকৰ মানৱ অধিকাৰ উলংঘন কৰা হৈছে বিজেপি শাসিত ৰাজ্যসমূহত মুছলমানক লক্ষ্য কৰি চলোৱা হৈছে বুলডোজাৰ প্ৰতিবেদনখন সন্দৰ্ভত চলোৱা এক গৱেষণাত 2022 চনৰ এপ্ৰিল মাহৰ পৰা জুন মাহৰ ভিতৰত সংঘটিত 128টা উচ্ছেদ আৰু ধ্বংস অভিযানৰ ওপৰত অধ্যয়ন চলোৱা হৈছিল সেই অনুসৰি 128টা বুলডোজাৰ অভিযানৰ ভিতৰত বিজেপি শাসিত ৰাজ্য মধ্যপ্ৰদেশত সৰ্বাধিক 56টা গুজৰাটত 36টা আপ শাসিত দিল্লীত 25টা আৰু বিজেপি শাসিত ৰাজ্য ক্ৰমে অসমত 8টা আৰু উত্তৰ প্ৰদেশত 3টা এইসমূহ উচ্ছেদ অভিযানক এমনেষ্টি ইণ্টাৰনেশ্যনেলৰ প্ৰতিবেদনত আখ্যা দিয়া হৈছে বলপূৰ্বক উচ্ছেদ উদ্দেশ্যপূৰ্ণ ধ্বংস অভিযান ন্যায় বৰ্হিভূত শাস্তি হিচাপে উল্লেখযোগ্য যে এই 128টা উচ্ছেদ অভিযানৰ ভিতৰত 63টাৰ ক্ষেত্ৰতেই ক্ষেত্ৰভিত্তিক অধ্যয়ন চলাইছিল এমনেষ্টি ইণ্টাৰনেশ্যনেলে অসমৰ নগাঁৱত চলোৱা অধ্যয়নৰ ভিত্তিত প্ৰতিবেদনত উল্লেখ কৰা হয় শফিকুল ইছলামৰ মৃত্যুৰ কাহিনীও প্ৰতিবেদনত কোৱা হয় 2022 চনৰ 20 মে'ত নগাঁৱৰ বটদ্ৰবা আৰক্ষী থানাত শফিকুল ইছলাম নামৰ এগৰাকী মাছ ব্যৱসায়ীৰ মৃত্যু হয় শফিকুল ইছলামক গ্ৰেপ্তাৰ কৰা ঘটনাও আছিল বিতৰ্কৰ বিষয় অভিযোগ অনুসৰি 10,000 টকাৰ উৎকোচ আৰু এটা হাঁহ আৰক্ষীক দিব নোৱাৰাৰ বাবেই শফিকুলৰ ওপৰত আৰক্ষীয়ে অত্যাচাৰ চলাইছিল শফিকুলৰ মৃত্যুৰ পাছত তেওঁৰ আত্মীয় আৰু স্থানীয় ৰাইজে 21 মে'ত বটদ্ৰবা থানাত প্ৰতিবাদ সাব্যস্ত কৰে প্ৰতিবাদে পাছলৈ হিংসাত্মক ৰূপ ধাৰণ কৰে আৰু থানাখনৰ এটা অট্টালিকাত অগ্নিসংযোগ কৰে ইয়াৰ পাছত নগাঁও আৰক্ষীয়ে প্ৰতিবাদকাৰীসকলক গ্ৰেপ্তাৰ কৰে আৰু তাৰ পাছতেই মুখ্যমন্ত্ৰীয়ে এটা টুইট কৰি লিখে অঞ্চলটোৰ শান্তি আৰু নিৰাপত্তালৈ ভাবুকি কঢ়িয়াই অনা সকলৰ বিৰুদ্ধে উচ্ছেদ বা অন্য আইনী ব্যৱস্থা গ্ৰহণ কৰা হ'ব এইদৰেই অসমকে ধৰি বিজেপি শাসিত ৰাজ্যসমূহত বুলডোজাৰক শাস্তিৰ মাধ্যম হিচাপে ন্যায্যতা প্ৰদান কৰা বুলি দাবী কৰা হৈছে এমনেষ্টি ইণ্টাৰনেশ্যনেলৰ প্ৰতিবেদনত নিউজ ডেস্ক ৰিপৰ্ট দ্য ক্ৰছকাৰেণ্ট আপুনি কোনখন ফটোৰ কথা কৈছে আই এম নেচাৰেলি বৰ্ণ লাইক দিস মই ইচ্ছা কৰিও এক চেঞ্জ কৰিব নোৱাৰো আমাৰ সো কল সোসাইটিয়ে এনেকুৱা ৰিলেচনশ্বিপক কি স্বীকৃতি দিয়ে তুমি ভালকৈ জানা মোৰ ওপৰত তোমাৰ বিশ্বাস নাই মই কোনো ক্ৰাইম বা অফেন্স কৰা নাই মই যি কৰিছোঁ সেইটো আইনৰ ফালৰ পৰা সম্পূৰ্ণ লিগেল আপুনি মোক ইম'চনেলি ব্লেকমেইল নকৰিব বিচাৰ মই তোমাক চুৰ কৰিছোঁ দুদু তই বুজা ল'ৰা তই জান মই কি ক'ব বিচাৰিছোঁ তোক সকলো কামৰে আমি যদি সদায় নিজেই নিজকে নিষিদ্ধ কৰি ৰাখোঁ এই সমাজখনো কোনে বুজাব ক আমি য'তে যি পৰিস্থিতিতে নাথাকো কিয় আমাৰ হৃদয় পৃথক হ'ব পাৰে জানো মই ভাবোঁ তোমালোকৰ এই ভালপোৱা কেৱল কামনাতে সীমাবদ্ধ লোকৰ ল'ৰাই ঘৰলৈ বোৱাৰী আদৰি আনো আৰু আমি
কষ্টখিনি আঘাতবোৰ তুমিও বুজি নাপালা।